आरक्षीर बृहत् साफल्य सन्धानहीन 14 বছৰীয়া কিশোৰী আৰু প্ৰেমিকক গ্ৰেপ্তাৰ জানিবলে পৰা মতে বিগত 12 আগষ্ট তাৰিখে কয়া থানাৰ অন্তৰ্গত দৈচপৰা গাঁৱৰ ভৱেশ কলিতাৰ 14 বছৰীয়া কন্যা কন্যা সন্তান হিয়ামণি কলিতা স্কুলত আহি নিৰুদ্দেশ হোৱা বুলি কয়া থানাত এজাহাৰ দাখিল কৰে কয়া আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি লক্ষীমপুৰ আৰু কমলপুৰৰ কংকন শইকীয়াই নাবালিকা হিয়ামণিক পলুৱাই নিয়া তথ্য লাভ কৰে যদিও বিভিন্ন ঠাইত আত্মগোপন কৰি থাকে যোৱাকালি এ এছ আই মনোবাৰ ৰহমানৰ নেতৃত্বত বিশেষ সূত্ৰৰ পন্থেদি লক্ষীমপুৰ আৰু কমলপুৰত প্ৰেমিক কংকনক গ্ৰেপ্তাৰ কৰাৰ লগতে নাবালিকা হিয়ামণিক উদ্ধাৰ কৰি কয়া থানালৈ লৈ আহে বৰ্তমান প্ৰেমিক কংকনক কয়া থানাৰ লকআপত লক্ষীমপুৰ কি কয় কমলপুৰ ল'ৰা এটাই কোনোবাই লৈ গ'ল এই ক্ষেত্ৰত এটা কেজ ৰেজিষ্টাৰ হৈছিলে কেছটো আমি ৰেজিষ্টাৰ কৰি তদন্ত চলাই আছিলোঁ তাৰপিছত বহুদিন তেওঁলোকে পলাই আছিলে গোপন সূত্ৰৰ পংকে দি তেওঁলোকক কালি গৈ ঘৰৰ পৰা কৰায়ত্ব কৰি পেলাই লক্ষীমপুৰৰ পৰা লক্ষীমপুৰ ল'ৰা ঘৰৰ পৰা ছোৱালীজনী বয়স হোৱা নাই ছোৱালীজনী বয়স হোৱা নাই ছোৱালীজনী হৈছে এইটোতো নাবালিকা আছে এতিয়া তদন্ত কেনেকুৱা আৰম্ভ হৈছে আইনমতে যিটো বিচাৰ আছে বহুত দিন পলাই থাকিলে বা আপোনালোকে নানানটা তদন্ত কৰি বা নানানটা সংঘৰ্ষ কৰি যোৱাকালি ইয়াত ধৰিলে ছাৰ আপোনালোকে নিজে যোৱাই ধৰিলে তাত মানে মই আমাৰ চাবলগীয়া আছিলে কি কয় ৰহমান ৰহমানক পাতাল পৰা দি পেলাই তেওঁলোকে তাৰ পৰা ধৰি আনিছে ল'ৰা আৰু ছোৱালী ৰঙিয়াৰ পৰা আইনাল হুছেইনৰ ৰিপৰ্ট অসম আদিত্য